हेलो एवरीवन आज तो कम पाइसे मोर बर्थडे 23 अक्टूबर आज कल अलरेडी भिडिओ दिशो केक आनिल मूर मैंने बहुत उत्पात केक आन मोर मन ना केक कटे कि तारे मोटक बेसि मैं तक मा ऊलवा केक तो कटो केक तो कटो और आज दिन की बनालो सीखक देखाई भिडिओ आसलते बार्थडे बुली कोले मोर केक काटार एक्सपीरियंस इमान नाय कारण आगते होते माये बार्थडे बुली कोले गोसाई घर प्रसाद केटामान दिए और केतियाबा केगरकिमान मानुह आनी नाम एभाग पाते होते जे हेयाय फूर्ति आसिले प्रसाद पायक एखिनि माने बिराद भाल लागे सेखिनि आरो बियार पिसत एओ केक आने बारु आरो एटा मुकु डांगर होवार पिसत ताइ केक लागे जारे बार्थडे नहक केक आनिबो लागे आरो केक तो काटिबो लागे সেয়াই তাই ফূর্তি আর তাই ফূর্তির কারণে আমিও কেকটো আনি পেলাই তাই লগত লগে ভাগে কাটো আর দুপরিয়া মই ভাবিলো চিকেন বাটার মশলা আর মটর পনির বনাম সেকারণে মই এখিনি তৈয়ার করলো আর লগতে এয়ার ফ্রায়ারত অয়েল নিদিয়াকে অকমান চিকেন খিনি রোস্ট করে ললো এখিনি রোস্ট হয়ে গেল আর লড়ালড়িকে এফালে পনিরও ভাজি আসো আর এফালে পেস্ট খিনি দি দিলো পেস্ট খিনি দিয়ার পিছত এটা কেরাহিত পনিরের কারণে পেস্ট দিছো আর এটা কেরাহিত মই চিকেনৰ কাৰণে পেষ্ট দিছোঁ এখিনি মোৰ পনীৰ হৈ গৈছে মটৰ পনীৰ আৰু ইফালে চিকেনখিনিও পুৰা ৰোষ্ট কৰা চিকেনখিনি ইয়াত দি দিলোঁ হৈ গৈছে আৰু এখিনি আমাৰ ফাইনেল লুক চিকেন বাটাৰ মছলা দেখি বাৰু ভাল লাগিছেনে আৰু এইফালে হৈ গ'ল মটৰ পনীৰ ওপৰত অকণমান বাটাৰ দি দিছোঁ আৰু ইফালে মই ভাবিছোঁ পোলাও অকণমান বনাওঁ ভেজিটেবল পোলাও বনাওঁ সেইকাৰণে পোলাওখিনিও তৈয়াৰ কৰিলোঁ আৰু ইয়া ছালাড হৈ গ'ল আৰু এইখিনি হৈ গ'ল পটল ফ্ৰাই এতিয়া মই দুপৰিয়া সাজটো কি কি বনালো দেখাওঁ এফালে হৈ গ'ল মটৰ পনীৰ এখিনি পটল ফ্ৰাই এখিনি চিকেন বাটাৰ মছলা এফালে বুটৰ দালি আৰু এখন হৈ গ'ল মোৰ দুপৰিয়াৰ সাজ নিজৰ বাৰ্থডেত নিজে বনাই খালোঁ খাই বৈ উঠি পেলাই কেক কাটিলোঁ তাৰপিছত আকৌ মিঠা খাব মন গ'ল সেইটো কাৰণে অকণমান জেলেপি আনিলোঁ বেছি অনা নাই দেই পূজাত ইমানডাল জেলেপি খালোঁ মানে ৱেট বহুত বাঢ়ি গ'ল এতিয়া ঢোকলা দুটাও আনিলোঁ তাৰপিছতে আবেলিৰ চাহকাপ বোলো খাওঁ আজিলৈ আহোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ আহিম।